guys, welcome back to my YouTube channel PTverse Raneti video loi. Jodi apnaloke mur video bur prothom baro babe sai ase then hi moi Priyanka asha koru apnaloke mur channel to subscribe koribo aru jodi already subscribe kori thoise then thank you so much. আজি হৈছে 23rd August আৰু এতিয়ালৈকে মোৰ চেনেলটো খোলা নাই গতিকে অহা কাইলে মোৰ চেনেলটো খুলিম আৰু আপোনালোকে মোৰ এই ভিডিওটো 25-26 ৰ ভিতৰত মেবি পাই যাব আৰু আজি আবেলি যাম অকমান বাহিৰলৈ ওলাই আৰু তাৰ আগত মই এতিয়া বনাম ৰাখি কাৰণ আজি হৈছে ৰক্ষা বন্ধন যেহেতু ৰাখি বনাম সো ভাবিছো যে আপোনালোককো দেখাও তো বলক চাই লও আৰু এই যে পিছফালে দেখিছে এইজনী হৈছে আমাৰ ফেসি ঊন সূতা লৈছো আৰু প্ৰথম তাত সৰু সাইজৰ মণি সুমুৱাই লৈছো সৰু মণিটো সুমুৱাই লোৱাৰ পিছত তাত ডাঙৰ মণি এটা দিম আৰু একেবাৰে শেষত প্ৰথম যেনে ধৰণৰ সৰু মণি দিছিলো তেনেকুৱা সেম সাইজৰ মণিয়ে শেষতো দিম তাৰ পিছত মণি কেইটা ঊন সূতাৰ মাজৰ ভাগত আমি মণিৰ দুটা কাষে কাঠি মাৰি দিম যাতে মণি কেইটা লৰচৰ হৈ নাথাকে তেতিয়া যে মই আপোনালোকক কৈ আছিলো যে আজি আবেলি কৰবালৈ যাম সো মই জাগাত আহি পালো সেইবোৰ মোৰ ফ্ৰেণ্ডছ তাত আছে মই যাম লাহেকে ভিডিওটো ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিলো Dekat kita tadi. Happy ya. Thank you. Halo. Mai kita kali. Umur lakat pesa di sana. Dia mah biar kamu dapat saya katakan. Oh, iya. Ayo Masina. Masina. Tadi kita kasih lihat lagi kita katakan. Jadi kita katakan. Jaldi katakan. Thank you so much. Putih bola beta. ঘৰলৈ আহি কিবা টেষ্টি খাব মন গল আৰু আছিল এইটো বৰিং ব্ৰেড এতিয়া এই সিম্পল ব্ৰেডটোৰে ইজিলি টেষ্টি ইভিনিং স্নেক্স বনাম প্ৰথমতে ব্ৰেডখিনি সমানকে কাটি ললো ইয়াৰ পিছত মই একাপ বেসন লৈছো মই 4খন ব্ৰেডৰ বাবে বনাইছো বাবে এইখিনি বেসন লৈছো যদি আপোনালোকে ব্ৰেড বেছিকে লয় তেতিয়া বেসনো সৰহ পৰিমাণে ল'ব তাৰ পিছত অলপকে পানী দি এইখিনি মই ধুনীয়াকে ফেটি লম এইখিনি মিক্স কৰোতে চাব যাতে মাজৰ গোটা-গোটাকে ৰৈ নাযায় বেসন আৰু পানী ভালদৰে মিক্স হৈ যোৱাৰ পিছত মই ইয়াত এটা কণী দি লৈছো আৰু পুনৰ ইয়াক ফেটি লম এতিয়া ইয়াত সোৱাদ অনুসৰি মই নিমখ দি লৈছো
এতিয়া মিহিকে কাটি ৰখা পিঁয়াজ আৰু জলকীয়া দি পুনৰ ভালদৰে ফেটি ল'ম। এতিয়া কেৰাহীত ৰিফাইন তেল দি লৈছোঁ আৰু তেলখিনি গৰম হৈ থকালৈকে এপিচ ব্ৰেড মিশ্ৰণত দি উলট পালট কৰি ল'ম যাতে চাৰিওকাষে মিশ্ৰণখিনি লাগি যায়। তেলখিনি গৰম হৈ যোৱাৰ পিছত ব্ৰেড পিচ কেৰাহীত দি লৈছোঁ। অলপ সময় ব্ৰেড পিচ ভাজ খোৱাৰ পিছত ইয়াক উলটাই দিম আৰু পুনৰ কিছু সময় ভাজি থাকিম। এনেধৰণেৰে ব্ৰেড পকৰা বনালে বেছি সময় ভাজিব নালাগে, অকণমান সময় দুয়োটা ছাইড ভাজি লোৱাৰ পিছতে ইয়াক উঠাই ল'ব পাৰি। একেধৰণেৰে বাকীখিনিও মই ভাজি লৈছোঁ। ব্ৰেড পকৰা খাবলৈ বহুত বেছিয়ে ধুনীয়া হৈছিলে। কেনে হৈছিল? আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক, কমেন্ট, শ্বেয়াৰ এণ্ড ডোন্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল। Thank you for watching. Bye bye. Bye bye.